ছ' নমস্কাৰ প্ৰিয়দৰ্শকসকল মই আপোনালোক সকলোকে শৰগীয়ামী চেনেলটো স্বাগত জনাইছোঁ আৰু লগতে আজি মই আপোনালোকক মানে এতিয়া ক'ব ওলাইছোঁ যে যিটো নন ফাৰ্ম বিজনেছ প্লান যিটো ফাৰ্ম আছে সেই ফাৰ্মখন সেই ফৰ্মখন কেনেকৈ ফিলাপ কৰে মই সকলোখিনি আপোনালোকক সুন্দৰকৈ জনাই দিম আৰু লগতে তাৰ আগতে মই আপোনালোকক কৈছোঁ যদিহে আপোনালোকে এনেকুৱা ধৰণৰ ৰিলেটিভ মানে ভিডিঅ' পাই থাকিব বিচাৰিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকনটো ডবাই থৈ দিব তেতিয়া আপোনালোকে আগন্তুক এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাই গৈ থাকিব আপোনালোকে ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব ছাবস্ক্ৰাইবটো কৰি থৈ দিয়ক তেতিয়া আপোনালোকে এনেকুৱা ধৰণৰ এনেকুৱা এনেকুৱা ধৰণৰ ভাল ভাল ভিডিঅ' আপোনালোকে পাই গৈ থাকিব তো বলকচন মই আজি আপোনালোকক সুন্দৰকৈ আপোনালোকক বুজাই দিওঁ আপোনালোকক বুজাই দিয়াৰ পাছত আপোনালোকে সুন্দৰকৈ নিজেই কৰিব পাৰিব আপোনালোকে মোৰ ধৰণে কৰিব বিচাৰিলে কৰিব পাৰিব আৰু নো নোৱাৰ নোখোজিলে তেতিয়াহ'লে আপোনালোকে সুন্দৰকৈ বুজি পোৱাৰ পাছত আপোনালোকে নিজামতে ধুনীয়াকৈ কৰিব পাৰিব চ' বলকচোন আপোনালোকক আজি বুজাই দি গৈ থাকো ত' এতিয়া মই কৈ আছো যে ইয়াত চাব কেটেগৰী যিটো আছে চাব কেটেগৰী যিটো লিখা আছে চাব কেটেগৰী মানে ইয়াতে কোৱা হৈছে যে ট্ৰেডিং মেনুফেকচাৰিং চাৰ্ভিছ মানে আপোনালোকে যিটো কৰিব বিচাৰে ট্ৰেডিং যদি কৰিব বিচাৰে ট্ৰেডিং কৰিব ধৰি লওক মেনুফেকচাৰিং কৰিব বিচাৰে মেনুফেকচাৰিং ছাৰ্ভিচত যদি পৰে ছাৰ্ভিচত মানে যিটো কেটেগৰীত কৰে আপুনি যিটো ব্যৱসায় ল'ব সেইটো যিটো কেটেগৰীত পৰে সেই কেটেগৰীত আপোনালোকে টিকমাৰ্ক দিগে ইয়াতে ধুনীয়াকৈ লিখি দিব লিখি দিয়াৰ পাছত আপোনালোকে ইয়াত তলত আপোনালোকে দেখিবলৈ পাইছেনে ইয়াত চাব যে নেম অফ দ্য মেম্বাৰ মানে যোনে এইখন এপ্লিকেণ্ট কৰিব মানে যাৰ কাৰণে এইখন লিখি আছে যোনে লিখি আছে ধৰি লওক এই ফৰ্মখন তো তেওঁৰ নামটো ইয়াতে সুন্দৰকৈ লিখি দিব আৰু দ্বিতীয় দ্বিতীয়তে লিখা আছে যে কণ্টেক্ট ডিটেইলছ কণ্টেক্ট ডিটেইলছত আপোনালোকে ধুনীয়াকৈ তেওঁৰ ফোন নম্বৰটো শুদ্ধকৈ লিখি দিব আৰু ব্লক লেটাৰ লিখিব তেতিয়া চিনি পোৱাত সহজ হ'ব তাৰপাছত ইয়াতে লিখিব লাগিব এছ এই যি নেম এণ্ড ক'ট মানে যিটো গোট হয় গোটৰ নামটো লিখিব লাগিব লগতে ক'ট নম্বৰটো গোটৰ ক'ট নম্বৰটো আপোনালোকে লিখি দিব লাগিব তাৰপিছত ভি এল অ' এণ্ড চি এল এফ যিটো নাম আছে তেওঁৰ নামটো ধৰি এই যিটো ভি অ' বা চি এল এফৰ নামটো ধুনীয়াকৈ লিখি দিব তাৰপিছত আপোনালোকে ডিষ্ট্ৰিক্টটো লিখি দিব যেনেকৈ মই লিখি দিছোঁ কামৰূপ মেট্ৰ' বুলি পেলাই কামৰূপ বোলে কামৰূপ বা ব্লকটো ধৰি লওক ডিমৰীয়া বুলি ম আমাৰ ডিমৰীয়া পৰে কাৰণে মই ডিমুৰীয়া লিখিছোঁ আপোনালোকৰ যি পৰে সেইটো ধুনীয়াকৈ সুন্দৰকৈ লিখি দিব লিখি দিয়াৰ পাছত আপোনালোকে ইয়াতে এটা কথা মন কৰিব লাগিব যদি আপোনালোকৰ যদি আপোনালোকৰ কাৰেণ্ট এনুৱেল ইনকাম এছ অন ডেথ মানে কি ধৰি লওক আজিৰ ডেটলৈকে ধৰি লওক আপোনালোকৰ কাৰেণ্ট ইনকাম যদি কিবা আছে ধৰি লওক আগতে যদি ব্যৱসায় কৰা কিবা যদি ইনকাম কৰি আছে তেতিয়াহ'লে তাৰ সেই ইনকামৰ যিটো এমাউণ্ট সেইটো এমাউণ্টেই ইয়াতে আপোনালোকে লিখি দিব লাগিব তাৰপিছত আপোনালোকে তলত চাব তলত দেখিবলৈ পাব যে এক্স এণ্টাৰ এণ্টাৰপ্ৰাইজ ষ্টাটাছ এক্স ছিক্সটিন যিটো আপোনালোকৰ আছে যে এই যদি আপোনালোকে ব্যৱসায়টো যদি আগৰ পৰা কৰি আছে ধৰি লওক ব্যৱসায়টো যদি বাৰ মাহে ধৰি লওক আপোনালোকে কৰি আছে তেতিয়াহ'লে আপোনালোকে ইয়াতে ইয়াতে লিখিব লাগিব একজিষ্টিং বুলি কিয় আপোনালোকে ইয়াতে নিউ ঠাইত এক্সিষ্টিং বুলি আপোনালোকে লিখি দিব লাগিব লিখি দিয়াৰ পাছত এই তলত প্লিজ মেনশ্যন বুলি কিয় দিয়া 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 আছে ধৰি লওক ব্যৱসায়টো মানে ধৰি লওক ইয়াতে আপোনালোকে যিটো ব্যৱসায় কৰি আছে সেই ব্যৱসায়টো আপোনালোকে লিখিব লাগিব নামটো লিখিব লাগিব আৰু যদি আপোনালোকে নতুন হয় নতুন হ'লে তাৰপিছত আপোনালোকে ধুনীয়াকৈ নিউ বুলি লিখি দিব নিউ বুলি তাৰপিছত বেকেটত আপোনালোকে একো নিদিলেও হ'ব তো ইয়াতে নিউ বুলি লিখি দিব তাৰপিছত ইয়াত লিখা যায় টাইপ অফ বিজনেছ এক্টিভিটি প্লেন ফৰ প্লিজ মেনচন দা বিজনেছ এক্টিভিটি মানে কি ধৰি লওক আপোনালোকে কোনটো ব্যৱসায় কৰিবলৈ গৈ আছে সেই ব্যৱসায়টোৰ নামটো আপোনালোকে লিখি দিব যেনেকৈ মই ধৰি যিহেতু ছাগলীৰ বিষয়ে কৈ আছো যে ছাগলীৰ বিষয়ে কৈ থকাৰ কাৰণে ইয়াতে ছাগলীৰ যিটো নাম আছে সেই ছাগলীৰ নামটো ধুনীয়াকৈ ইয়াতে মই লিখি দিছোঁ লিখি দিয়াৰ পিছত ইয়াত তলত আছে তলত আকৌ চাব আপোনালোকে মাৰ্কেটিং চেল প্লেন মানে ধৰি লওক আপোনালোকে যিটো মাৰ্কেটি যিটো ব্যৱসায় কৰিব সেই ব্যৱসায়টো ধৰি লওক কেনেকৈ ধৰণৰ আপোনালোকে সেই ব্যৱসায়টো প্ৰচাৰ প্ৰচাৰ কৰিব কেনেকৈ ধৰণৰ মানে কেনেকৈ জনাব মানে কেনেকৈ মাৰ্কেট কৰিব ইয়াত লিখা হৈছে যে হাউ টু ইনফ্ৰম দ্য বিজনেছ এক্টিভিটি টু কাষ্টমাৰ মানে কাষ্টমাৰক আপোনালোকে কেনেকৈ জনাব যে আপুনি যে যিটো ব্যৱসায় কৰিছে সেই ব্যৱসায়টো কেনেকৈ জনাব তাৰপিছত লিখা হৈছে যে হুৱেৰ হুৱেৰ টু চেল দ্য প্ৰডাক্ট মানে ধৰি লওক ক'ত আপুনি সেই ব্যৱসায়টো ধৰি লওক বিক্ৰী কৰিব মানে কি ছাগলী যে পুহিব সেইটো ছাগলীটো ক'ত আপোনালোকে বিক্ৰী কৰিব তো সেই বিষয়ে ইয়াতে মানে ধুনীয়াকৈ বুজাই থৈ দিয়া গৈছে তো আপোনালোকক মই ওচৰত দেখুৱাই দিছোঁ চাওক সেইটো কৈছে যে এতিয়া মই ইয়াতে লিখি দিছোঁ যিটো এক নম্বৰটো হাউ টু ইনফ্ৰম দ্য বিজনেছ একাউণ্ট টু কন কাষ্টমাৰ বুলি কৈ যে লিখা আছে তাৰপিছত মই ইয়াতে লিখে লিখা আছে যে বেনাৰ বেনাৰৰ জৰিয়তেও মই কাষ্টমাৰক জনাম বা এছ এছ জি মিটিং হ'ব মিটিঙৰ জৰিয়তেও মই জনাম বুলি কৈ এটা ধুনীয়াকৈ লিখি দিছোঁ আপোনালোকেও বিচাৰিলে আপোনালোকে এনেকুৱা ধৰণৰ লিখিব পাৰে দুই নম্বৰটো হৈছে ক'ত ক'ত যে সেই মাৰ্কেটটো মানে ছাগলীটো ক'ত বিক্ৰী কৰিব বা সেইটো ক'ত বিক্ৰী কৰাৰ ব্যৱস্থা কৰিব আপুনি তো মই লিখিছোঁ মাৰ্কেট এৰিয়া য'ত য'ত মাৰ্কেট এৰিয়া আছে তাত মানে এই বস্তুটো মই ছাগলীখিনি বা মোৰ প্ৰডাক্ট বিক্ৰী কৰিম তাৰমানে ইয়াত এইবোৰ লিখি দিলোঁ তাৰপিছত এনেকুৱা লিখিছোঁ তাৰপিছত নেক্সট আছে ফাইনেঞ্চিয়েল প্লান মানে কি ধৰি লওক যিটো ধৰি লওক টকা পইচা এইখিনি এইখিনি ধৰি লওক এই মাৰ্কেটো ব্যৱসায়টো কৰিবৰ কাৰণে যিহেতু টকা পইচাৰ প্ৰয়োজন হ'ব বা কিবা কিবি বস্তু বনাব লাগিব চ' সেইটোৰ কাৰণে এইখন ফৰ্মখন চ' ইয়াতে মানে দিয়া আছে যে ইয়াতে মই ডাইৰেক্ট মই কৈ দিছোঁ যে এইটো প্ৰথম নতুনকৈ ব্যৱহাৰ যদি ব্যৱসায়টো কৰিবলৈ গৈ আছে আপোনালোকে প্ৰথম প্ৰথম যিটো ওৱান ইয়েৰ বুলি কৈ আছে সেইটো ঘৰটোত মানে ফিল আপ কৰিলেই হ'ল সেইটো ঘৰটো ফিল আপ কৰিলে হ'ল বাকী ঘৰকেইটা আপোনালোকে ফিল আপ কৰিব নালাগে চ' প্ৰথম যিহেতু যিটো ঘৰটো আপোনালোকে ফিল আপ কৰিব তাৰে প্ৰথমটো আছে অ'ন ফাঞ্চ মানে কি নিজাকৈ যদি আপোনালোকে নিজাকৈ কিমান টকা আপোনালোকে ইয়াতে ইনভেষ্ট কৰিব সেইটোৰ বিষয়ে আপোনালোকক কৈছে যে নিজাকৈ মই ইয়াতে দহ হাজাৰ টকা ধৰিছোঁ মই নিজাকৈ তো গতিকে সেইকাৰণে দহ হাজাৰ টকা মোৰ ইয়াতে দিয়া আছে তাৰপিছত যিটো আছে এম এম ইউ এ যিটো আছে ধৰি লওক মুখ্যমন্ত্ৰীৰ ফালৰ পৰা ধৰি লওক মানে কি চৰকাৰৰ ফালৰ পৰা দহ হাজাৰ টকা দিব সেইটো কাৰণে দহ হাজাৰ টকাটো ইয়াতে লিখি থৈ দিয়া আছে তাৰপিছত আপুনি লোন ল'ব বিচাৰিছে নেকি মানে লোন লৈকে আপুনি ইনভেষ্ট কৰিব বিচাৰে নেকি তেতিয়াহ'লে যদি আপোনালোকৰ বেংকৰ লোন আছে বা লোন আছে আপোনালোকৰ লোন যদি আছে তেতিয়াহ'লে আপোনালোকে ধুনীয়াকৈ কিমান টকা লোন আছে সেইটো আপোনালোকে বা কিমান টকা লোন ল'ব বিচাৰে সেইটো আপোনালোকে এটেট খুন্দা লিখি দিব লিখি দিয়াৰ পাছত যে আদাৰ্ছ যদি আপোনালোকৰ বেলেগ যদি আৰু কিবা যদি আপোনালোকৰ এই টকা এড কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এড কৰিব পাৰে যদি এড নকৰে তেতিয়াহ'লে জিৰ' বুলি লিখি দিব তাৰপাছত আপোনালোকে এই যিখিনি টুটেল তাৰপাছত টুটেল অফ এ মানে কি ধৰি লওক এই এৰ যিটো ধৰি লওক ঘৰ ঘৰকেইটা আছিলে এৰ ঘৰকেইটাক যিখিনি এইখিনি ধৰি লওক দহ হাজাৰ দহ হাজাৰ ত্ৰিছ হাজাৰ দহ ত্ৰিছ চল্লিছ চল্লিছ দহ পঞ্চাছ এইটো মই টুটেলত ধুনীয়াকৈ টুটেলত পঞ্চাছ বুলি কিয় লিখি দিলোঁ তাৰপিছত বি ঘৰটোত এক্সপেঞ্চেছ মানে কি ধৰি লওক ফিক্স কেপিটেল মানে ধৰি লওক আপোনালোকে এইটো যে ফাৰ্ণিচাৰ ফিক্সাৰ্চ এইটো লেণ্ড মেচিনাৰী বিল্ডিং এটচেট্ৰা মানে কি ধৰি লওক আপোনালোকে এইখিনি যিখিনি কাম আছে এই কামখিনি ধৰি লওক খৰচৰ বনোৱাৰ কাৰণে যদি আপোনালোকে কিমান টকা মানে খৰচ কৰিব বিচাৰিছে এইখিনি টকাৰে এই পঞ্চাছ হাজাৰ টকা যিখিনি ধৰি লওক আপোনাৰ ইনভেষ্ট কৰিব এইখিনিয়ে ধৰি লওক ঘৰ খৰচৰ বনোৱাৰ নামত আপোনালোকে ধৰি লওক কি কি বা বস্তু বাহিনী বনোৱা বা ঘৰ চৰ বনোৱাৰ নামত আপোনালোকে কিমান টকা খৰচ কৰিব বিচাৰিছে মই ত্ৰিছ হাজাৰ টকা খৰচ কৰিব বিচাৰিছোঁ সেইটো কাৰণে ত্ৰিছ হাজাৰ টকা ইয়াতে লিখি দিছোঁ আৰু তাৰপিছত ৱৰ্কিং কেপিটেল মানে কি ধৰি লওক ৰ মেটেৰিয়েলছ ইনভেণ্টৰী ৰেণ্ট ইলেক্ট্ৰিচিটি বিল লেবাৰ মানে ধৰি লওক সেইখিনি মানে কাম কৰিবৰ কাৰণে ধৰি লওক এই ব্যৱসায়টো কৰিবৰ কাৰণে যদি আপোনালোকে হাজিৰা মানুহ লগায় বা তাৰ ইলেক্ট্ৰিচিটি বিল সেই ঘৰটোৰ মানে ইলেক্ট্ৰিচিটি বিল কিমান আহিব কিমান নাহিব এই গোটেইখিনিৰ কাৰণে ধৰি লওক এইখিনি এইখিনি এই ইয়াত লিখি থৈ দিয়া গোটেইখিনিৰ কাৰণে মই বিশ হেজাৰ টকাত লিখিছোঁ তো ত্ৰিছ হেজাৰ প্লাছ বিছ হেজাৰ সেইটো কাৰণে ইকুৱেল টু পঞ্চাছ হাজাৰ থৈছো আদাৰ্ছটো মই একো লিখা নাই জিৰ' দি দিছো ত' পঞ্চাছ হাজাৰ এটা কথা মন কৰিব আপোনালোকে ইয়াত যিটো পঞ্চাছ হাজাৰ টকা আপোনালোকে ইনভেষ্ট কৰিব এই ভিতৰতে আপোনালোকৰ খৰচখিনি ওলাব লাগিব এই খৰচখিনি পঞ্চাছ হাজাৰ টকাৰ ভিতৰতে এই খৰচখিনি আপোনালোকৰ ওলাব লাগিব তো সেইটো কাৰণে আপোনালোকে ভালকৈ মন কৰিব এই কথাটো তাৰপাছত আপোনালোকে চিটো লৈ আহক এইখিনি যদি আপোনালোকে বুজি পালে চিটো লৈ আহক এতিয়া মই এতিয়া প্ৰথম কৈ দিছোঁ যে ইয়াত আপোনালোকে দহ হাজাৰ টকা ইনভেষ্ট কৰিছে নিজাকৈ তাৰপিছত চৰকাৰৰ ফালৰ পৰা দহ হাজাৰ টকা পালে লোন ল'লে আপোনালোকে ত্ৰিছ হাজাৰ টকা তাৰপিছত আপোনালোকে যদি যদি লোন নলয় তেতিয়াহ'লে আপোনালোকে ধৰি লওক ইয়াতে নিজাকৈ আৰু বেছিকৈ ইনভেষ্ট ইনভেষ্ট কৰিব পাৰে তো গতিকে মই ধৰি লওক বেছিকৈ মোৰ পইচা নাই কাৰণে ধৰি লওক মই দহ হাজাৰ টকাত লিখি দিছোঁ তাৰপিছত দহ হাজাৰ টকা ধৰি লওক চৰকাৰৰ পৰা পালোঁ তাৰপিছত ত্ৰিছ হাজাৰ টকা লোন লোৱা হ'ব তাৰপিছত পঞ্চাছ হাজাৰ টকা এইখিনি পঞ্চাছ হাজাৰ টকাৰে মই এই খৰচখিনি কৰিম তো এই খৰচ কৰিলোঁ মই এইখিনি এইখিনি কামৰ কাৰণে মই এই ত্ৰিছ হাজাৰ টকা খৰচ কৰিলোঁ আৰু এইখিনি কামৰ কাৰণে মই বিছ হাজাৰ টকা খৰচ কৰিলোঁ ট'টেল মই পঞ্চাছ হাজাৰ টকা তো ইয়াৰ পঞ্চাছ হাজাৰ টকা এই পঞ্চাছ হাজাৰ টকা মিলি আছে তাৰপিছত চি গ্ৰ'থ প্ৰজেক্ট তাৰমানে এই প্ৰজেক্টটো ধৰি লওক এইখিনি যে আপুনি খৰচ কৰি ধৰি লওক ব্যৱসায়টো কৰিব ব্যৱসায়টো কৰি কৰিব আৰম্ভ কৰিছে তো এই ব্যৱসায়টোৰ পৰা আপুনি বছৰকত কিমান টকা মানে পাব আশা কৰে আপুনি বছৰকত কিমান টকা পাব আশা কৰে তো যিমান টকা পাব আশা কৰে সিমান টকা আপুনি আনমানিকত লিখিব লাগিব ধৰি লওক আপুনি ট্ৰেডিং বিজনেছ কৰিছিলে নে মেনুফেকচাৰিং এক্টিভিটিছ কৰিছিলে নে ছাৰ্ভিচ কৰিছিলে নে ধৰি লওক মেনুফেকচাৰিং কৰিছিলে নে ট্ৰেডিং কৰিছিলে এই তিনিটাৰভিউৰ আপুনি যোনটো কৰিছিলে সেইটো ঘৰত আপুনি লিখিব লাগিব ধৰি লওক মইতো মেনুফেক্সাৰিং কৰিছিলোঁ যেনে ধৰি লওক ছাগলী ব্যৱসায় ব্যৱসায়টো কৰিছিলোঁ সেইটো কাৰণে মেনুফেকচাৰিং ছাগলী ব্যৱসায়টো ধৰি লওক মেনুফেকচাৰিঙত কৰে পৰে সেইটো কাৰণে মই ছাগলী ব্যৱসায়টো ঘৰত লিখিছোঁ তো ইয়াত মই লিখিছোঁ যে মোৰ মই বছৰকত পাব বিচাৰোঁ মানে ধৰি লওক মই আশা কৰোঁ ছেভেণ্টি ফাইভ থাউজেণ্ডৰলৈকে মই মানে পাম বুলি আশা এটা কৰোঁ তো সেইটো কাৰণে মই লিখিছোঁ যে ইয়াতে ছেভেণ্টি ফাইভ থাউজেণ্ড আৰু তলত মানে ধৰি লওক এইটো ছাৰ্ভিচটো ধৰি লওক যিহেতু মই চাৰ্ভিছত নপৰে মোৰ ব্যৱসায়টো সেইটো কাৰণে ছাৰ্ভিচত মই দিয়া নাই তাৰপিছত মই তোলা আছিলে আদাৰ্ছ ইনকাম আদাৰ্ছ ইনকাম ধৰি লওক আডাৰ্ছ ইনকাম ধৰি লওক মোৰ কিবা হয়তো কি বুলি কয় সেই ব্যৱসায়টো কৰি থকাৰ অৱস্থাত যদি ধৰি লওক কিবা যদি আপোনালোকৰ আদাৰ ইনকাম ধৰি লওক কিবা যদি এক্সট্ৰা ইনকাম যদি আহে তেতিয়াহ'লে এইটো আপোনালোকে লিখি দিব মোৰ পাঁচ হাজাৰ টকা আহিব বুলি মই আশা কৰিছোঁ আদাৰ ইনকামটো ত' সেইটো কাৰণে মই ইয়াত পাঁচ হাজাৰ টকা লিখিছোঁ ত' ছেভেণ্টি ফাইভ প্লাছ পাঁচ হাজাৰ টকা মানে কি ছেভেণ্টি ফাইভ প্লাছ ফাইভ থাউজেণ্ড ইনটো কৰি প্লাছ কৰি পেলাই ধৰি লওক কিমান হ'ব ধৰি লওক এই পয়সত্তৰ হাজাৰ আৰু পাঁচ হাজাৰ যোগ কৰি পেলাই কিমান হ'ব ইয়াত লিখি দিব লাগিব টুটেল চি এইটো টাৰ্ণ অভাৰ ইন ৰেষ্ট মানে ধৰি লওক এই দুটা ব্যৱসায় যোগ এই দুটা দুটা যোগ কৰি পেলাই যিমান হ'ব ইয়াত লিখি দিব লাগিব ইয়াত মই পয়সত্তৰ হাজাৰ আৰু পাঁচ হাজাৰ যোগ কৰি পেলাই আশী হাজাৰ পাইছোঁ ইয়াত আশী হাজাৰ লিখিছোঁ আৰু তলৰ কথাটো আপোনালোকে ভালকৈ মন কৰিব লাগিব তলৰ কথাটো তলৰ কথাটো ভালকৈ মন কৰক ইয়াত যিটো লিখা আছে ডি নেট প্ৰফিট ইনকাম এক্সপেঞ্চ ইন ৰেচ ডি ইজ ইকুৱেল টু চি মাইনাছ বি ইয়াতে যিটো লিখা আছে তাৰমানে এই ডি ঘৰত যিখিনি ধৰি লওক ডি ঘৰত চি ঘৰত যিখিনি ধৰি লওক আপুনি ডি ঘৰটোত মানে এইটো বস্তাই লিখিব লাগে এই ডি ঘৰটোত ডি ইকুৱেল টু মানে লিখা আছে মানে ডি ঘৰটোত লিখিব লগা বস্তুটো হ'ল চি মাইনাছ বি তাৰমানে এইটো আছিলে টাৰ্ণ অভাৰ চি টাৰ্ণ অভাৰ বুলি কৈছে চি ঘৰত যিটো পাইছিলে ধৰি লওক এই আশী হাজাৰ যিটো টকা পাইছিলোঁ চি ঘৰত এই চি ঘৰত আশী হাজাৰ টকা পোৱা টকাখিনি টকাখিনি বি ঘৰত মানে ইয়াত যিটো লিখা আছে এইটো বি ঘৰটোক যে লিখা আছে এই বি ঘৰত বি ঘৰৰ টকাখিনি বিঘৰৰ টকাখিনি ইয়াৰ এইখিনি বিঘৰৰ টকা এই বিঘৰৰ টকাখিনি মাইনাছ কৰিব লাগিব অৰ্থাৎ এই পঞ্চাছ হাজাৰ টকাটো এই আশী হাজাৰৰ পৰা মাইনাছ কৰি দিব লাগিব তো আশী হাজাৰৰ পৰা যেতিয়া পঞ্চাছ হাজাৰ টকাটো মাইনাছ কৰি দিয়া যায় তেতিয়াহ'লে কিমান থাকিব ত্ৰিছ হাজাৰ যেনে এইটো চি মাইনাছ বি কৈছে তাৰমানে এই চিৰ টকাখিনি বিৰ বিৰ টকাখিনি মাইনাছ কৰি দিব লাগিব তেতিয়া ট'টেলটো পোৱা যাব তে ত্ৰিছ হাজাৰ টকা পালোঁ এই ত্ৰিছ হাজাৰ টকা তাৰপিছত এই ত্ৰিছ হাজাৰ টকাটো ইয়াৰ ঘৰলৈ লিখিলে ঘৰ লিখা হৈছে ই ঘৰটো ই ঘৰটোলৈ আহিছোঁ ই ঘৰটো চাওক ই ঘৰটো লিখা হৈছে ট'টেল এনুৱেল ইনকাম অফ দ্য মেম্বাৰ ইন ৰেষ্ট কাৰেণ্ট ইনকাম প্লাছ নেট প্ৰফিট মানে ইয়াত কোৱা হৈছে যে যিখিনি আপুনি ট'টেল পইচাখিনি এইখিনি ত্ৰিছ হাজাৰ টকাটো পালে ত্ৰিছ হাজাৰ টকা পোৱা পোৱাৰ পাছত ধৰি লওক ইয়াতে কাৰেণ্ট ইনকাম প্লাছ নেট প্ৰফিট কাৰেণ্ট ইনকামটো ইয়ালৈ চাওক ইয়াত চাওক ইয়াত যদি আপোনালোকৰ ইয়াত যদি আপোনালোকৰ আছিলে কাৰেণ্ট ইনকাম ধৰি লওক এইটো এইটো যে আপোনালোকৰ দেখিছে কাৰেণ্ট এনুৱেল ইনকাম মানে ধৰি লওক ইয়াত যদি আপোনালোকৰ আগৰ যদি তেনেকুৱা ধৰি লওক ইনকাম কিমান টকা ধৰি লওক কিবা যদি আছিলে ধৰি লওক আপোনালোকে যদি লেখে ধৰি লওক বিছ হাজাৰ ত্ৰিছ হাজাৰ যিমান ধৰি লওক আপোনালোকৰ যদি আগৰ পৰা ধৰি লওক কাম কৰা ধৰি লওক বছৰেকেই টকা যদি থাকে এই টকাখিনি এই টকাখিনি ইয়াত যোগ কৰি দিব লাগিব যোগ কৰি পেলাই এই এই ত্ৰিছ হাজাৰ টকাটো আৰু সেই টকাখিনি কাৰেণ্ট ইনকাম মানে ধৰি লওক ইয়াতে কাৰেণ্ট ইনকাম আৰু নেট প্ৰফিট যিখিনি আছে ধৰি লওক সেই কাৰেণ্ট ইনকামটো মই দেখুৱাই দিলোঁ ইয়াতে কাৰেণ্ট ইনকামটো জিৰ' ঠাইত দিব লাগিব তাৰপিছত প্লাছ কৰি পেলাই তাৰপিছত ইয়াত যিখিনি নেট প্ৰফিট এইখিনি ত্ৰিছ হাজাৰ যিটো নেট প্ৰফিট হৈছে সেই ত্ৰিছ হাজাৰ টকাটো ইয়াত দিব লাগিব তাৰপিছত এইটোৱে আৰু এইটোৱে যোগ কৰি মানে কাৰেণ্ট প্ৰফিট আৰু নেট প্ৰফিটে যোগ কৰি যিমান হয় সিমানখিনি ইয়াতে দি দিব লাগিব মোৰ যিহেতু কাৰেণ্ট ইনকাম মোৰ নাছিলে আগৰ পৰা যিহেতু নাই সেইটো কাৰণে মই জিৰ' বুলিয়েই লিখি দি দিছোঁ তো বৰ্তমান যিহেতু মোৰ ধৰি লওক এতিয়া যিখিনি নেট যিখিনি ইনকাম আছিলে সেইখিনিয়ে মই এতিয়া সেইকাৰণে ইয়াতে লিখিছোঁ আপোনালোকৰ থাকিলে ধৰি লওক এই টু টেলত আপোনালোকৰ বেছি হ'ব চ' যদিহে আপোনালোকে বুজি পালে তেতিয়াহ'লে মই আকৌ এবাৰ শেষত আপোনালোকক কৈছোঁ যে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে বা কিবা যদি কনফিউজ থাকে আপোনালোকে সুধিব পাৰে আৰু যদি আপোনালোকৰ কনফিউজ নাই তেতিয়াহ'লে মোৰ ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে আকৌ এবাৰ কৈছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি বেলাইকনটো অল কৰি থৈ দিব তেতিয়াহ'লে নতুন নতুন ভিডিঅ' পাই গৈ থাকিব ত' বাবাই আজিলৈ ইমানেই